চামলং চাবে দিছিলে হ'বলা মাজত কোনোবা খাই দিলে মই চামলং চাবক বিয়া হৈ নাই কওঁ কাকো মই বিয়া নাই কওঁ কিন্তু ওচাৰটো ক'ব এইটো আপোনাৰ লগতে ৰিলেটেড আছে আপোনাৰ লাইফ লগতে কানেকশ্যন আছে অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল দায়ুন কামাখ্যাপুৰত বহু লোকৰ উপস্থিতিৰ মাজত দেখা পোৱা গ'ল 49 বৰডুমছা দায়ুন কনষ্টিটুৱেঞ্চিৰ এক্স MLA নিক কামিনক দায়ুনৰ কামাখ্যাপুৰত উপস্থিত হোৱাৰ পাছতে বহু লোকে ৰাস্তাৰ কাষৰ পৰা মত বিনিময় কৰা সভাকক্ষলৈ নিক কামিনৰ লগতে তেওঁৰ পত্নীক আদৰণি আনে জনগোষ্ঠীয় সাজপাৰ পিন্ধাই নিক কামিনৰ লগতে তেওঁৰ পত্নীক সম্বৰ্ধনা জ্ঞাপন কৰে স্থানীয় বহু লোকে উল্লেখ্য যে উক্ত সভাতে বহু লোকে নিক কামিনক আগন্তুক নিৰ্বাচনৰ প্ৰত্যক্ষভাৱে সহযোগিতা কৰিম বুলি তেওঁৰ পক্ষত যোগদান কৰা দেখিবলৈ পোৱা গ'ল অৱশেষত সভাত উপস্থিত হোৱা ৰাইজৰ মাজত এক্স MLA নিক কামিনে বিভিন্ন মত বিনিময় কৰে আৰু আগন্তুক নিৰ্বাচনৰ বাবে সকলোকে সহযোগিতা প্ৰদান কৰিবলৈ আহ্বান জনায় 100টা পুৰা 99 দিছে মাত্ৰ এক্সট্ৰা হেৰাইছে কিন্তু ভুলতে গৈছিলে না কিন্তু 19তে একদম দেখা দেখিকে 40% মুখে দিয়া নাই 100 জনৰ পৰা 40টা ভোট দিয়া নাই মই চাতি পাইছে আপুনি 100 জনৰ পৰা 100 জন মই যেন আপুনি দিলে মই আকৌ জিকিলে এনেকা আমাৰ একটু আদিবাসী সমাজবিলাকে ফাৰ্ষ্টত যিমান দিছে 40% তো মাইনাছ হৈ আৰু আপোনাৰ দুজন পৰাহে মই জিকিছিলে মোক জিকাই দিয়া মানুহটো ভোট নাই দিলে ক'ত জিকিব না আৰু ভোট দিলে জিকালে আপুনি কিবা এটা পাব বা বস্তু সেইটো কাৰণে কৈছে ডিফাৰেঞ্চিয়েটটো চিচি চিম্পো চাব সময়ত আপোনাক কি দিছে দিয়া নাই মইতো নাই জানে চাব সময়ত আপোনাক কি দিছে দিয়া এইটোৱে মই নাই জানে আপুনি ক'ব পাৰিব না মাত্ৰ মই সুধিব চিচি চিম্পো চাব সময়ত আপুনি কিবা এটা পাইছিলে নেকি পোৱা নাই না আচ্ছা মোৰ সময়তে কিবা এটা পাইছিলে নেকি আগত কৈছে বোলে নাই কবি আপুনি মানুহবিলাক কওক মাইকী মানুহবিলাক কওক যেতিয়া আপুনি মোক MLA বনাইছিলে 2014 আৰু 19 লৈকে মই 5 বছৰ চলাইছিলে আপুনি কিবা একটা পাইছিলে পাইছে না কি পাইছে বলে কেনে নাই কবি সঁচাটো কবি পাইছে যদি পাইছে মই সুধিব কি পাইছে নাই নাই মিছা হ'ব তো RC পাইছে বাৰ্থ চাৰ্টিফিকেট আৰু কি পাইছে নাৰ্কম পাইছে আপুনি অকলে পাইছে নেকি আপোনাক কোৱা নাই হাত পাইছিলে কবি আপোনাক পাইছে না কোৱা নাই পাইছে না ধৰা মানে এনেকা কিন্তু অসাটো ক'বলৈ কোৱা নাই কিন্তু কোৱা নাই কেলে কিছু কিছু মানুহবিলাক কোৱা নাই কিন্তু ইনৰলমেণ্ট কৰাটো না যাক অন্যায় কৰিছে এইবিলাক কোৱা নাই তুমি পুৰা পাইছে এনেকা নহয় কিন্তু চব কাৰণ আছিলে যোনে চলাইছিলে তো আপোনাক টকাইছে বুজিছে না এইটো মই জানিবলৈ কাৰণে বিচাৰিছে কালি চামলং মোচন চাহাবে মিটিং কৰিছে আমি হাজং সমাজে মোক মাতিছিলে আকৌ সি আমাৰ ওচৰতে মিটিং কৰিছে তাতে সি আপোনাক চাইছে বোলা ভিডিঅ'টো জোৰ জোৰকে কৈছে মই চব সমাজ লগতে লৈ যায় স্পেচিয়েলি আমাৰ হাজং সমাজৰ মাইকী মানুহক মই বেছি ভাল পাই আপোনাৰ কাৰণে মই চোতা বনাইছে কাপোৰ বনাবলৈ পাইছে নেকি বুলি কৈছে চব মাইকী মানুহবিলাক কৈছে পোৱা নাই তাৰ মিটিঙত কৈছে পোৱা নাই মই সেইকাৰণে মই জানিবলৈ বিচাৰিছে আপুনি মোৰ সময়তে পোৱাটো পাইছে ক'ব লাগে মিছা মিছিকে নাই ক'ব লাগে আমাৰ হাজং মাইকী মানুহ পাইছে পোৱা নাই বুলি দুখৰ কথা নাই এনেকৈ ক'ব নালাগে কিন্তু সঁচাকৈ যে পোৱা নাই আমি আকৌ খবৰটো লৈছিলে তো পোৱা নাই কৈছে চামলং চাবে দিছিলে হ'বলা মাজত কোনোবা খাই দিলে মই চামলং চাবক বিয়া হৈ নাই কওঁ কাকো মই বিয়া নাই কওঁ কিন্তু ওচাৰটো ক'ব এইটো আপোনাৰ লগতে ৰিলেটেড আছে আপোনাৰ লাইফ লগতে কানেকশ্যন আছে নহয় জানো না আপোনাৰ কাৰণে পাব লাগে